Hey guys, welcome back to my channel. Aka ba apnar holo bhale ase moro bhale. Aro aaj apnalokor logot share korim bhabisu moi nibo ki ki khaum. And 6 months pa sole start hoy je baby heta. So moi tete pa ki ki khoy ase apnar logot logot share korim bhabisu. So aha pa apnar video tu sai bhal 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 bhabo. So jete pa amar nibo sole start korisu moi. 6 months pa moi lahe lahe sole start kori disilu ao. Aro jete pa 8 months 10 months hoy gosile tete pa moi slurp product ki moi use koru karon slurp product duta madare banay maye banay so bahut healthy hoy aro bahut tasty hoy moi nijeo taste koi saisu so hekane etu banam bhabisu so pancake keta man order korisilu jeto eta 11 12 months hoy hoy gol 12 months complete hobo aro jeto eta 11 months complete hoy gol hekane moi ebo snacks khabo pare dia so moi pancake order korisilu aro Dosa order korisilu so dosa tu spinach or hoy aro beetroot or dosa ase aro pancake bo tasty tasty flavor ase moi dekhai jam hole so aji moi chocolate pancake tu banai sam bhabisu so try koru aro apnar logo tu share korim jete 8 months actually moi 5 months pa start korisilu solid aro solid boli na hoy mane okoman okoman liquid type of bostu jeneke barley barley bole eta bostu pae eta moi khuaisilu tar pisot 6 month jete hagol eta moi sale khuaisilu aro sale iman bhal pon asile kitaba khai kitaba na khai man tane ko tar pisot ako pithaguri amar jeitu pithaguri bor famous hoy rice flour pithaguri khuaisilu kedin man tar pisot ako dinner ot ami khisi khau mane tinta time belak belak bostu khau mai tete mane hate khai এটা ভাল পায় হেতে মানে একেটা বস্তুটো যদি দি থাকো আমি হেতে বেয়া পায় যেনেকৈ আমি ডাঙৰ মানুহ বেয়া পায় নহয় জানো একেটা বস্তু খাই ভাল পায় জানো আপোনালোক সেইকাৰণে মানে এনেকৈ তিনিটা টাইম বেলেগ বেলেগ খাওঁ আমি কিন্তু টাইম টু টেবল আমি খাওঁ আৰু মানে টাইম টেবল মিলিব লাগে মানে খোৱাটো চ' টাইমটো হয় টাইম টাইমত খাওঁ বেলেগ বেলেগ বস্তু চেললেগ হওক ৰাতিপুৱা কেতিয়াবা খুৱাওঁ তাৰপিছত দুপৰীয়া পিঠাগুড়ি এণ্ড গধূলি খিচিৰি তেনেকৈ খুৱাই আছিলোঁ তাৰপিছত আকৌ যেতিয়া পৰা চেলেক ভাল নোপোৱা হ'ল তেতিয়াৰ পৰা আমি স্লাপ ফৰ্মৰ প্ৰডাক্ট ষ্টাৰ্ট কৰিছোঁ যিহেতু স্লাপ ফৰ্মৰ প্ৰডাক্টবোৰ বহুত ভাল হয় ইয়াত লিখাই আছে যে মেড বাই টু মাদাৰ্ছ চ' আৰু এইটো ইয়াত একো চুগাৰ নাই ন চুগাৰ মানে এডেড কৰা নাই একো ব্লেক বেলেগ ফ্লেভাৰো এডেড কৰা নাই মানে চ' সেইকাৰণে এইটো বহুত হেল্ডি হয় আৰু ৰাগি ৰাগি হয়তো বহুতে নাজানে ৰাগিও এটা মানে ৱেট টাইপৰ নিচিনাই বস্তু হয় চ' ৰাগি খাওঁ ইয়াত ৰাগি ষ্ট্ৰবেৰী আৰু চাউলো আছে ৰাইচ উইথ মিল্ক আছে চ' এইটো বহুত টেষ্টি হয় খাবলৈ মানে বহুত ভাল পায় এইটো মই বহুতবাৰ আনিলোঁ মানে কেইবাবাৰো পেকেট আনি খুৱাইছোঁ তাৰপৰা মাজত গেপ হৈ গৈছিলে কিন্তু আকৌ এতিয়া নতুনকৈ আনিছোঁ ষ্টকত মানে খতম হৈ গৈছিলে সেইকাৰণে নতুনকৈ আনিলোঁ চ' এইটো মই আগৰ পৰাই শ্বেয়াৰ কৰিম ভাবিছিলোঁ কিন্তু তেনেকৈ ভিডিঅ' বনোৱা চান্স পোৱা নাছিলোঁ সেইকাৰণে আজি ভাবিলোঁ শ্বেয়াৰ কৰিলোঁ শ্বেয়াৰ কৰি দিওঁ চ' এইটো হৈছে স্লাপ ফৰ্মৰ ষ্ট্ৰবেৰী ৰাগি এণ্ড ৰাইচ উইথ মিল্ক এইটো গৰম পানীত উতলাই মানে 5 মিনিট কাৰণে উতলাই বনাব লাগে সেইটো মই বেলেগ এদিন ৰেচিপি আৰু শ্বেয়াৰ কৰিম যেতিয়া মই খুৱাম এতিয়াতো নকলোঁ বাৰু তাৰপিছত আৰু বহুত মানে নিবোৰ বেলেগ বস্তু খাবলৈ মন যায় যেনেকৈ দোকানৰ বস্তু মানে আমাৰ ইয়াত দুটা দুজনী ছোৱালী আছে আপোনালোকেতো হয়তো জানেই ইয়াতে খোৱা দেখিলে মানে সিও খাবলৈ মন যায় সেইকাৰণে পেকেটৰ বস্তু খোৱাতকৈ আমি স্লাপ ফৰ্মৰ এনেকৈ নৈ ইয়াত চুগাৰৰ বস্তু খোৱাটো বেছি ভাল সেইকাৰণে এনেকৈ পেনকেক অৰ্ডাৰ কৰিছোঁ বহুত চ' আজি চকলেট ফ্লেভাৰ ট্ৰাই কৰি চাম নো এডেড চুগাৰ আৰু এইবোৰ দোচাও পায় সেইবোৰ মই যেতিয়া বনাম মই তেতিয়া চাই পাৰিম আৰু আজি খালি পেনকেকটোৱে বনাম চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' ৰাগি ৰেচিপি মই দিম বুলি মই ভিডিঅ' অকণমান শ্বুট কৰিয়ে থৈছিলোঁ সেইকাৰণে মই এইটো ইয়াতে এড কৰি দিলোঁ চ' ৰাগি বনাব ইজি পানী উতলাই ল'ব ঠিকছে উতলাই ৰুম টেম্পাৰেচাৰ ঠাণ্ডা হ'বলৈ দিব তাৰপৰা তাতে এচামুচ দি দিব ইয়াৰ পৰা দুচামুচ যিমান খায় আৰু মানে ল'ৰাটো কেপাচিটি চাই বনাই ল'ব ভালকৈ গুলি ল'ব চ' বহুত ইজি এণ্ড ট্ৰেভেল ফ্ৰী প্ৰডাক্টো হয় আপোনালোক যদি ক'ৰবাত যায় এটা আৰামত লৈ যাব পাৰিব চেলেং নিচিনা বস্তু আৰু চ' টেষ্টিও বহুত হয় তাৰ পেনকেক বনাইছোঁ বাটি এটাত পেনকেক লৈ ল'ব আৰু পেনকেকটো বেছিভাগ দুই টাইম কাৰণে হয় আৰু মানে সৰু সৰু পেকেট যে জাষ্ট ট্ৰায়েলত পেক হয় চ' বহুত কম থাকে এমাউণ্টটো তথাপিও ছাফিচিয়েণ্ট হৈ যায় আৰু চ' অকণমান লৈছোঁ মই তাৰপৰা লোকেল ডিম এটা লৈ লৈছোঁ লোকেল ডিমো দিলোঁ
বাটা থাকিলে বাটা দিব কিন্তু মই বাটা নাই নাছিলে সেইকাৰণে মই ৰিফাইন অইল ইউজ কৰিছোঁ তাৰপৰা আৰু বেলেগ একো দিবই নালাগে অলৰেডি তাত মানে ফ্লেভাৰ আছেই অকণ মিঠা হ'বই চ' চেনি তেনে একো দিব নালাগে ভালকৈ মিক্স কৰিলোঁ তাৰপৰা আমাৰ নন ষ্টিক পেনটো মানে ষ্টেণ্ড কি কয় ধৰাটো মানে ভাঙি থাকিলে সেইকাৰণে টাৱাতে বনাবলগীয়া হ'ল চ' আৰু বাটাৰ থাকিলেতো লাগি নধৰে আৰু ঘি হওক বা দিলে ভাল কিন্তু মোৰ একো নাছিলে সেইকাৰণে ৰিফাইনে দিলোঁ তাৰপৰা আমাৰ নিবেদন এনজয় কৰিছে সি নিজে খাবলৈ জানে আৰু এই ভিডিঅ'টো শ্বুট কৰোঁতে সি 11 নে 12 মান্থছৰে আছিলে এতিয়াতো নিজে খাই আৰু ভাত পানী চাপ তাৰপৰা এইটো লোপলে ব্ৰেণ্ডৰ সেই বটলো আনি দিছিলোঁ পানী খাবলৈ বহুত ভাল হয় বটলটো ইমান পেলাইছে নিবে তথাপিও ভাঙা নাই এতিয়ালৈকে সি বহুত এনজয় কৰিছে খাবলৈ ভাল পাইছে চাগে আগলৈ চাই যাওক ভিডিঅ'টো মই দোচা ৰেচিপিও শ্বেয়াৰ কৰিছোঁ আৰু ভিডিঅ'টো যদি ভাল পায় দেন প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব দোচাও একে দোচা পেকেটটো খুলি পানীত ভালে গুলি ল'ব যদি দহি থাকে দহিত গুলিব লাগে কিন্তু মোৰ দহি নাছিলে আৰু নিম ইমান নাখায় দহি সেইকাৰণে পানীতে গুলি থৈছোঁ তাৰপৰা বাটাৰ নহ'ব ছেম একে মানে ঘি মানে পেনত দি ল'ব নন ষ্টিক পেনত তাৰপৰা এনেকৈ বনাই ল'ব যেনেকৈ পেনকেক বনাইছোঁ তেনেকৈ বনাব তাৰপৰা দালিৰ লগত দিব দালিও মই বনালোঁ বহুত টেষ্টি হয় মই বিটৰ দোচাটো বহুত খাই ভাল পাইছোঁ আৰু পালেং শাকৰো আছে পালেং শাকৰ দোচাটো বহুত টেষ্টি আৰু নিমকি খাই ভালে পাইছে কোনে খাব সেইটো এইটো নিমাঞ্চ খালে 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 নাচিলি নাচিলি বহুতে ইমান যত্ন কৰিব লাগে ল'ৰা ছোৱালীক খোৱাবলৈ আৰু ল'ৰা ছোৱালী খালেহে ভাল লাগে তেতিয়াহে মনটোও ভাল লাগে নহয় জানো এই গাইজ আৰু এটা আছে চাট্টু মাৰু বুলি কয় এইটো মই ৰিচেণ্টলি অৰ্ডাৰ কৰিছোঁ এইটো ইমান ভাল পোৱা নাই নিবে কিন্তু বহুত হেলিও এইটো ইয়াত দালি আছে আৰু কণ মুং দাল গ্ৰাম ৰাগী জাৱাৰ আলমণ্ড পাউডাৰ চব মিক্স কৰা আছে চব বহুত হেল্দি হয় ফাৰ্ষ্ট ফাৰ্ষ্ট খাইছিলে কিন্তু এতিয়া অকণমান খোৱা নাই কিন্তু খোৱাব লাগিব আৰু আপোনালোকেও খাব পাৰে এইটো বহুত হেল্দি হয় চাট্টু মাৰু বুলি কয় আৰু এইটো বনোৱা টেকনিকটো অকণমান বেলেগ বেলেগ মানে কিনো গম পাই অকণমান 5 মিনিটকৈ উতলাই দিব লাগে যেনেকৈ পিঠাগুড়ি বনায় তেনেকৈ ছেম প্ৰচেছ পিঠাগুড়ি যেনেকৈ বনায় তেনেকৈ বনাব এতিয়া মই বনোৱা নাই কাৰণ এতিয়া নিপ হৈ আছে চ' সেইকাৰণে মই নবনালোঁ কিন্তু তেনেকৈ বনাব যেনেকৈ পিঠাগুড়ি বনাই ইয়াৰ 1 চামুচ দি দিব আৰু পানী অকণমান দি গুলি ল'ব গৰম পানীত উতলাই দিব চ' তেনেকৈ ৰেডি হৈ যাব ছাৰ আজিৰ ভিডিঅ' ইমানেই আছিলে মই কি কিনো খুৱাওঁ সেইটোৱে মই দেখাইছোঁ স্লাৰ্প ফাৰ্মৰ প্ৰডাক্টছবোৰ বহুত ভাল হয় তাত একো চুগাৰ নাই আৰু যিহেতু মাহঁতে বনায় তেতিয়াহ'লে ভালকৈয়ে বনাব সেইকাৰণে ট্ৰাষ্ট কৰিব পাৰে আপোনাক প্ৰডাক্টটো চ' খাই চাব আৰু যদি ভাল পালে দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' এতিয়া আৰু নিভ এবছৰে হ'ল এবছৰ মানে 13 মাহ চলি আছে আৰু চ' সেইকাৰণে আমি এতিয়া ভাতো খুৱাওঁ আমি যি খাওঁ সেইটোকে আমি খুৱাওঁ ভাত অলপ অলপকৈ খুৱাওঁ আৰু চ' 1 ইয়াৰ হোৱাৰ পিছত টেনশ্যন নাই আমি যি খাওঁ সেইটোৱে খাব পাৰে ভাত খুৱাব লাগে এতিয়া ভাত চব্জি খোৱালেহে মানে পিছলৈ যিকোনো মানে চব্জি খাব বাচা বাচি নকৰিব মানে সেইকাৰণে এতিয়া আমি যি খাওঁ সেইটোকে খুৱাওঁ আৰু 6 মান্থছ মই কি কি খুৱাইছিলোঁ সেইটো মই আপোনালোকক দেখুৱালোৱে সেনে এতিয়াও খুৱাব পাৰে চ' আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে চ' See you in the next video, guys.